কি এইটো বস্তুৰে আপোনালোকে কি কৰিব পাৰিব মানে কি টিকটক চিকটক কৰিব ভাল হ'ব আমাৰ সৈতে ময়ো টিকটক কৰিম বুলি আনছোঁ পিছত বাৰু আগতে মই টিকটক কৰিম আপোনালোকে চাই লওক কাটিলোঁ মানে কি বস্তুটো হেৰি আনি লগে লগে মই তাৰমানে দোকানতে কাটি দিলোঁ বস্তুটো আমাৰ দোকানতে কাটি দিলোঁ এইটো ধুনীয়াকৈ পেকিং হৈছে বা ভিতৰত কল থকা খান লগা হৈছে আঠিয়া কল নে কি কল বা আছে কল আঠিয়া কল মানে ভীমকল দেই বেয়া মজবুতকৈ দি দিছে বান্ধি পেকেটটো ডাঙৰ খান কৰি দিছে চাক খুলি আছোঁ আপোনালোকৰ যদি কোনোবাই আনিব ইচ্ছা কৰে মই তলত লিংকটো দি দিম ভিডিঅ'ৰ তলত ডেছক্ৰিপশ্যনত লিংকটো দি দিয়া আছে আপোনালোকে তাৰ পৰা গৈ ফ্লিপকাৰ্টৰ পৰা আনিব পাৰিব নহ'লে চাৰ্চ কৰি আনিব পাৰিব ট্ৰাইপড মজা বঢ়িয়া মালটো হেৰি সাপৰ নিচিনা দেখি এইটো কি সাপ বোলে এই কিবা এটা আছিল এই নামটো পাহৰিলোঁ মালটো ভাল মানে কি চবতে পকাই থ'ব পাৰি ধৰ বেৰাই চেৰাই এনেকৈ পকাই থ'ব পাৰি বস্তুটো এইটো ভ্লগ বনাব বেছি ভাল মই এনেকুৱাও ভ্লগ বনাম বা এনেকুৱাকৈ পকাই থ'ব কিবা কাটি চিটি মাৰি দিব পৰা যাব বস্তুটো বেয়া নহয় আপোনালোকে ইচ্ছা কৰিলে আনিব পাৰে কিন্তু দামো বহুত নহয় খুব বেছি 250-300 মান টকাৰ ভিতৰতে পাব আনি ল'ব লাগিলে আৰু আপোনালোকে মোৰ চেনেলটো চাব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই কিন্তু মোৰ চেনেলটো ধন্যবাদ জয় অসম জয় হিন্দ